অন্যতমৰ সুৰত মতলীয়া মিচিং ডেকা গাভৰু ৰঙালী কাদৰিবলৈ সাজু মিচিং জনগোষ্ঠী মাজত মাথুৱে দিন পৰহিলৈ ৰঙালী বিহু গা হাতখন আঠখন ৰাজ্যবাসীয়ে জাতি জনগোষ্ঠীয়ে নিজস্ব পৰম্পৰাৰে হেঁপাহৰ বিহুটিক আদৰিবলৈ সাজু পিছপৰি ৰোৱা নাই নুমলীগড়ৰ মিচিং জনজাতীয় লোকসকল। এয়া নুমলীগড়ৰ বান বিধ্বস্ত নিকৰণী অঞ্চল। অঞ্চলটোৰ ডেকা গাভৰুসকল ব্যস্ত বিহুৰ আখৰাত। পৰম্পৰাগত সাজ পোছাক পৰিধান কৰি আনন্দ ফূৰ্তিৰে পথাৰত সকলোৱে কঁকাল ভাঙি নাচিছে। গাভৰুহঁতে সাজি কাচি দুহাত বোলাইছে জেতুকাৰ বোলেৰে, লগতে অতিথিক বিহুত আপ্যায়ন কৰিবৰ বাবে প্ৰস্তুত কৰিছে পৰম্পৰাগত পানীয়। বোকাঘাটৰ বৰটিকা মিচিং গাঁৱৰ দৃশ্য। মিচিং সমাজৰ চাংঘৰত নগিন আপং পৰ আপঙৰ মিঠা গোন্ধ। বিহুৰ বাবে প্ৰস্তুত কৰা আপঙৰ জুতি লৈ জীয়ৰী বোৱাৰী ব্যস্ত বিহুৰ আখৰাত। নুমলীগড়ৰ পৰা প্ৰণৱ শ্ৰী শইকীয়া আৰু বোকাঘাটৰ পৰা প্ৰদ্যুৎ মহন্ত, নিউজ 18 হোম, নৰ্থ ইষ্ট।